আচলতে কি মানুহে নিজে নিজৰ কথা চিন্তা কৰিব লাগিব, পজিটিভ কথা চিন্তা কৰি আগবাঢ়ি যাব লাগিব সদায়। একো অসম্ভৱ কথা নহয়, মাইকী মানুহ এজনীয়ে ঘৰতে সৰু হোৱা জেগাতে কিছুমান শাক পাচলি কৰি খোৱাটো একো অসম্ভৱ কথা নহয়। কষ্ট কৰি পেলাই মানে মূৰৰ ঘাম মাটিত পেলাই শাক পাচলি খেতি কৰে বা ধান খেতি কৰে বা ঘেঁহু খেতি কৰে, বহুত কষ্ট কৰি পেলাই কৰে, তেওঁলোকৰ কাৰণে মোৰ চালাম এটা আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ প্ৰণতি আছাম ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। এই ভিডিঅ'টো আগবঢ়াইছোঁ আপোনালোকৰ সকলোলৈ, আৰু আপোনালোকে যাতে কোনো স্কিপ নকৰাকৈ চাই থাকিব, আৰু যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অকল বন্ধু বান্ধৱীয়ে মোৰ চেনেললৈ নতুনকৈ আহিছে, তেওঁলোকে যাতে ছাবস্ক্ৰাইব এটা কৰি ৰাখে আৰু ছাইডত থকা বেল আইকনটো যাতে অল কৰি ৰাখে, তেতিয়াহে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবিলাক আপোনালোকে সময়মতে পাই থাকিব। আবেলি সময়কণত মই অকণমান বাৰীত লাগোঁ, বাৰী কামবিলাকত লাগি মই খুব ভাল পাওঁ। এয়া প্ৰায় ওখ হ'ল পুলিবিলাক। এয়া চাওক, যোৱা মাহত মই আপোনালোকক এটা ভিডিঅ' যে প্ৰস্তুত কৰি দিছিলোঁ, সেই ভিডিঅ'টোত আপোনালোকক দেখাইছিলোঁ জলকীয়া আৰু বিলাহী গুটি, আৰু ইয়াত ইমান ধুনীয়াকৈ ঘনকৈ ওলাইছে। অৱশ্যে এইবিলাক ভূত জলকীয়া গুটি আৰু হ'ল এইবিলাক ভেকুৰী জলকীয়া গুটি, ভেকুৰীটোৰ নিচিনা গোল গোলকৈ যে লাগে সেয়াহে জলকীয়া। এতিয়া বিলাহী পুলিবিলাক তুলিবলৈ হ'ল, মই তুলি তুলি পেলাই ছাইডত ৰাখি দিওঁ। মই তুলি তুলি পেলাই এতিয়া পুলিকেইটা ছাইডত ৰাখি দিওঁ, আৰু এইবিলাকে ধুনীয়াকৈ ৰুই দিলে ইমান ধুনীয়াকৈ বিলাহী লাগে নহয়। মই যোৱা বছৰ এটা ভিডিঅ' বনাইছিলোঁ, যোৱা বছৰ ভিডিঅ'টো বৰ বেছি বহুত লোকে চোৱা নাই যদিও, তথাপিতো মানে ভিডিঅ'টো মানে খুব ধুনীয়াই হৈছিল, কিয়নো মই বিলাহী খুব ধুনীয়াকৈ ৰুইছিলোঁ, পলিথিনতো ৰুইছিলোঁ, টাবত ৰুইছিলোঁ, মই এনেকুৱা বাকেট কিছুমানতো ৰুইছিলোঁ। তেনেকৈ ধুনীয়াকৈ এসাঁজ এসাঁজকৈ প্ৰতিদিনাই মোৰ বিলাহী ওলাইছিল, মই ঘৰতে খাবলৈ হৈছিল। মই এইবিলাক বেচিবলৈ বুলিও নহয়, কেলৈ মোৰ জেগা তেনেই নাটনি, বৰ ঠেক সৰু জেগাডোখৰতে মই কৰি থাকোঁ, যিয়ে অলপ কৰোঁ নিজে খাবলৈকে হয়। আজিকালি মানে কি হ'ল, বজাৰত মানে সস্তীয়া বস্তু বুলিবলৈ নাইয়েই, শাক পাচলি সঁচাকৈ বহুত জুই চাই দামো, কিনি খাবলৈ বৰ চিন্তাৰ বিষয় হ'ল। যিমানেই ধনী নহওক কিয়, শাক পাচলি খাবই নে অইন বস্তুৱে খা মাছ মাংসই খাব, তেনেকুৱা এটা অৱস্থা হৈ পৰিছে মানুহৰ। টকা পইচাকেইটা যে মানুহে কিমান কষ্টত কমায়, সেই টকা ধনকেইটা যে ভাঙিবৰ সময়ত সঁচাকৈ বৰ দুখ লাগে। এইটো হ'ল ভূত জলকীয়া পুলি, এয়া দেখিছে, এয়া চাওক পাতবিলাক বহল বহলকৈ, এইবিলাক ভূত জলকীয়া পুলি। আৰু এইকেইটা হ'ল ভেকুৰী জলকীয়া পুলি, পাতবিলাক দীঘলীয়া দীঘলীয়া, এয়া দেখিছে ধুনীয়া ধুনীয়া, একদম চাইজৰ হৈ গ'ল আৰু, ৰুবলৈ ধুনীয়া টাইম হৈছে এইবিলাক ৰুবলৈ। এতিয়া এয়া দেখিছে কোৰ মাৰি মাৰি অলপ গৰম উঠিছে, ঘামি জুমি শেষ, বাপৰে বহুত গৰম উঠিছে দেই। ইয়াত দেখিছে গোটেই ঘামে একেবাৰে হেৰি হৈ গ'লোঁ, মানে কুকুৰা তিতি গ'লোঁ। আৰু এয়া হৈছেগৈ আৰু, মাটিডোখৰ অকণমান মানে গুৰি হৈছেগৈ আৰু, মই চাহ কৰিব পাৰিছোঁগৈ লাহেকৈ। আৰু মই খেতিয়কসকলৰ কাৰণে এটা চালাম আৰু দেই, খেতিয়কসকলে যে ইমান কষ্ট কৰি মোৰ কপালৰ ঘাম মাটিত পেলাই খাইছে, সেইটোহে আচল কথা। ইয়াত দেখিছে মোৰ গোটেই ঘাম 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 হৈ গৈছে, মুখখন অৱস্থাই নাই, এইফালে গোটেই ঘাম চকুলোকে বৈছে। সেইকাৰণে মই ভাবিছোঁ সঁচাকৈ খেতিয়কসকলে বৰ কষ্টকৈ মানে কষ্ট কৰি পেলাই মানে মোৰ ঘাম মাটিত পেলাই শাক পাচলি খেতি কৰে বা ধান খেতি কৰে বা ঘেঁহু খেতি কৰে, বহুত কষ্ট কৰি পেলাই কৰে, তেওঁলোকৰ কাৰণে মোৰ চালাম এটা আছে। আৰু মই এতিয়া অকণমান মাটিতে বিলাহী পুলি ৰুইছোঁ, এইফালে বিলাহী পুলিকেইটামান ৰুই দিছোঁ, আৰু এইফালে লাই পুলিকেইটামান যে ৰুই দিছোঁ, কালি মই লাই পুলি ৰুলোঁ, আৰু কালি ভিডিঅ'টো মই অকণমান আপোনালোকৰ ইয়াত এড কৰি দিছোঁ। কালি মই লাই পুলিকেইটামান ৰুলোঁ, লাই পুলিকেইটা লাহেকৈ জি উঠিছে আৰু, ইয়াত দেখিছে জি উঠিছে আৰু লাহেকৈ পানী দিছোঁ অলপ। লেগ গৰম উঠিছে দেই, গৰমত মানে অৱস্থা বেয়া হৈ গৈছেগৈ সঁচাকৈ, খেতিয়ক মানুহৰ যে কিমান কষ্ট, মূৰৰ ঘাম মাটিত পেলাই যে কষ্ট কৰে, সেইষাৰ শিক্ষা আমি মানে ভালকৈ জানো আৰু, পাইছোঁ আৰু। ইয়াত দেখিছে চকু এইডোখৰলৈকে ঘাম, চকু এইডোখৰলৈকে ঘাম, পূৰা ঘামি জুমি খতম, আৰু ইয়াত দেখিছে গোটেই ঘামে জুগুলি গুলি, গাঁৱলীয়া মানুহ আমি
এইবিলাক কৰিয়ে ভাল পাওঁ, খেতি কৰিয়ে ভাল পাওঁ। এনেকৈ কিবা এটা কৰি পেলাই শাক পাচলি কিবা এটা নিজে কৰি খাব পাৰিলে ভাল লাগে। পুৰা গৰম উঠি গৈছে এতিয়া, আৰু এয়া কুচু মাৰি আজৰি হৈছোঁ আৰু এতিয়া মই পুলিকেইটা ৰুওঁ। বাৰু আপোনালোকে চাই থাকক দেই ভিডিঅ'টো। এয়া মই প্ৰথমে জলকীয়া পুলিকেইটাকে লগাই লৈছোঁ। জলকীয়া পুলিকেইটা লগাই ল'লে ভাল হ'ব। এই দেখিছে জলকীয়া পুলিকেইটা লগাই লৈছোঁ প্ৰথমে। অলপ বৰ বেছি ঘন কৰিলেও দিগদাৰ হ'ব জলকীয়া পুলিকেইটা, অকণমান আঁতৰাই পেলাই ৰুব লাগিব। এইকেইটা অলপ ঘনেই হৈছে বাৰু, জলকীয়া গছকেইজোপা ডাঙৰ ডাঙৰ হ'ব যে, সেই গতিকে মানে অকণমান হেঙা হেঙকৈ লগোৱাই ভাল। এইকেইজোপা আকৌ জলকীয়া বৰ ডাঙৰ ডাঙৰ হয় আৰু সেইকাৰণে অকণমান আঁতৰে আঁতৰে ৰোৱাটোৱে ভাল আৰু। এতিয়া দেখিছে জলকীয়া পুলিকেইটা ৰুই দিছোঁ ইয়াত। এতিয়া আবেলিৰ সময়, আবেলি সময়টোত এইবিলাক পুলি ৰুই দিলে মানে ভাল হ'ব। আৰু পাছলৈ মানে কি হয় দুপৰীয়া বা ৰাতিপুৱা ৰুবলৈ টাইম নাই, সেইকাৰণে মই আবেলিয়ে ভিডিঅ'টো আৰম্ভ কৰিলোঁ। একো অসম্ভৱ কথা নহয়, মাইকী মানুহে কৰি খোৱাটো একো লাজৰ কথা নহয়। কোনোবাই হাঁহিছে হাঁহক, আপত্তি নাই। কোনোবাই কৈছে কওক, আপত্তি নাই। সঁচাকৈ নিজে কৰি খোৱাটো আচল মেইন কথা। আচলতে কি, মানুহে নিজে নিজৰ কথা চিন্তা কৰিব লাগিব, পজিটিভ কথা চিন্তা কৰি আগবাঢ়ি যাব লাগিব সদায়। কৰি খোৱাটো, এয়া কৰি খোৱাটো একো লাজৰ কথা নহয়। সঁচাকৈ কৰি খোৱাটো মানুহৰ একো লাজৰ কথা নহয়। আজি মই কুকখন মাৰিবলৈ কাৰো আগত লাজ নকৰোঁ, কিবা এটা বেছি খাবলৈ মই অকণো লাজ নকৰোঁ। সঁচা কথা ক'ব গ'লে সকলোবিলাক কাম কৰিবলৈ মই লাজ নকৰোঁ, কাৰণ মানুহে জীয়াই থাকিবলৈ কৰি খাব লাগিব, হয়নে নহয়? কাৰোবাৰ ওপৰত আশা কৰি চলিলে নহ'ব। কোনোবাই ধুনীয়াকৈ খাইছে বুলি মই নাই পোৱা বুলি মই এনেকৈ মুখ মেলি চাই থাকিলেও নহ'ব, বা কোনোবাই ভালকৈ মোক দিয়া নাই বা কোনোবাই নিদিয়ে সেনেকুৱা কথা কিছুমান ভাবি থাকিলে নহ'ব। আমি সদায় ভাল কথা চিন্তা, পজিটিভ কথা চিন্তা কৰি সদায় আগবাঢ়ি যাব লাগিব, হয়নে নহয়? অকল পজিটিভ কথা চিন্তা কৰিলেও নহ'ব, নিজে হাতে কামে লাগিব লাগিব, হয়নে নহয় বন্ধু বান্ধৱীসকল? কথাটো আপোনালোকে ভালকৈ চিন্তা কৰি মোক কমেণ্ট এটা জনাব দেই।